নমস্কাৰ। সৰু সৰু কিন্তু ভয় লগা কিছু ভৌতিক ঘটনালৈ প্ৰত্যেক দিনাখনৰ দৰে মই ঝেৰণা আহি আপোনালোকৰ ওচৰ পাইছোঁহি। আজি লৈ আহিছোঁ বৰ্ণালী দাসে বঙাইগাঁৱৰ পৰা লিখি পঠিওৱা এক বৰ শিহৰণকাৰী অভিজ্ঞতা। এই অভিজ্ঞতা বিৱৰি ক'ম, কিন্তু তাৰ আগতে প্ৰত্যেক দিনাখন কোৱাৰ দৰে আজি অনুৰোধ কৰিছোঁ, যদিহে আপুনি মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, যদি বেয়া নাপায় ছাবস্ক্ৰাইব কৰি থ'ব আৰু ইনষ্টাগ্ৰামত থকা একাউণ্টটো ফ'ল' কৰিবলৈ নাপাহৰিব। বৰ্ণালী এগৰাকী নাৰ্ছ, এগৰাকী স্বাস্থ্যকৰ্মী আৰু কৰোণাৰ সময়ত 2021 চনত তেওঁৰ লগত এটা বৰ আচৰিত ঘটনা ঘটিলে, যিটো তেওঁ আজি আমাৰ লগত শ্বেয়াৰ কৰিছে। 2021 চনত যেতিয়া কৰোণা একেবাৰে তুংগত আছিলে, তেতিয়া আমি সকলোৱে জানো গোটেই পৃথিৱীৰ স্বাস্থ্যকৰ্মীসকলে কিমান কষ্ট কৰিছিলে মানৱ সেৱাত ব্ৰতী হ'বৰ কাৰণে। মোৰো স্বাস্থ্যটো বৰ এটা ভাল নহয়, দুৰ্গা পূজা পাৰ কৰিলোঁ, বহুত মানে হেপটিক গ'ল, সেইকাৰণে অলপ চৰ্দি জ্বৰ হৈ আছে। এনিৱেজ আকৌ আগবাঢ়িছোঁ মানে আমাৰ আজিৰ ঘটনাটোৰ ফালে। কৈ আছিলোঁ যে 2021 চনৰ কথা, তেতিয়া সকলোৱে যিদৰে মানে কৰোণাৰ লগত যুঁজি আছিলে, বৰ্ণালীৰ নিচিনা স্বাস্থ্যকৰ্মীসকলেও বহুত কষ্ট কৰি সমাজ সেৱা কৰি আছিলে। আৰু বৰ্ণালীহঁতৰ ডিউটি বৰ হেপটিক আছিলে, 7 দিন যদি তেওঁলোকে হস্পিটেলত ডিউটি কৰে, 7 দিন আকৌ কোৱাৰেণ্টাইন হৈ থাকিব লাগে। এবাৰ তেওঁ যেতিয়া ডিউটি কৰি আছিলে, তেওঁৰ লগত দুগৰাকী নাৰ্ছ, দুগৰাকী দুগৰাকী আৰু বেলেগ সহায়িকা, লগতে চুইপাৰ আৰু ডক্টৰ্ছসকলৰ এটা টীম মানে বেলেগে বেলেগে আচলতে বনাই থোৱা থাকে, আৰু সেই টীমবোৰে সফল কৰে নিজৰ ডিউটি। এটা টীমে কৰাৰ পিছত এসপ্তাহ কণ্টিনিউৱাছ তেওঁলোকে কৰাৰ পিছত এসপ্তাহ আকৌ নিজকে কোৱাৰেণ্টাইন কৰি ৰাখে। বৰ্ণালীহঁতৰ টীমটোৱে এসপ্তাহ কণ্টিনিউৱাছ ডিউটি কৰাৰ পিছত তেওঁলোকক বঙাইগাঁৱতে এখন হোটেলত 7 দিনৰ বাবে কোৱাৰেণ্টাইন কৰা হ'ল। হোটেলত তেওঁলোকক প্ৰত্যেককে এটা এটা ৰুম দিয়া হ'ল, সুকীয়া ৰুম, আৰু কাৰোৰ লগত যাতে তেওঁলোক কণ্টেক্টত নাথাকে সেইটোৰো বিশেষ মানে ব্যৱস্থা লোৱা হ'ল। কাৰণ যদি কেনেবাকৈ তেওঁলোকৰ গাত সেই ভাইৰাছটো আহিছে, যাতে আনলৈ এই ভাইৰাছটো বিয়পি নাযায়, তাৰ কাৰণে বিশেষ ব্যৱস্থা লোৱা হৈছিলে। আৰু বৰ্ণালীহঁত যিহেতু স্বাস্থ্যকৰ্মী, তেওঁলোকেও আখৰে আখৰে নিয়মবোৰ পালন কৰিছিলে। গতিকে হোটেলখনত সোমাই বৰ্ণালী নিজৰ ৰুমত কাষতেই তাইৰ লগৰ আন এগৰাকী নাৰ্ছ আৰু যিজন ডক্টৰ আছিলে তেওঁ সেই একেটা ফ্ল'ৰতে আছিলে। আৰু ডক্টৰজন নিজৰ ৰুমলৈ যাওঁতে বৰ্ণালীহঁতক কৈ গৈছে যে তহঁতৰ যদি কিবা অসুবিধা হয় মোলৈ ফোন কৰিবি, আৰু আজি সোনকালেই শুই থাক, বহুত কষ্ট হৈছে, এইকেইদিন অলপ ৰেষ্ট ল'ব লাগিব, আকৌ আমাৰ ডিউটি পৰিব। সেইবুলি সকলো নিজৰ নিজৰ ৰুমলৈ গ'ল, বৰ্ণালীও নিজৰ ৰুমতে আছে। আৰু ঠিক 9:30 বজাত তেওঁ দৰ্জাত এটা টুকুৰ পৰিছে, তেওঁ গম পাইছে যে ডিনাৰ আহিছে, আৰু ডিনাৰ দৰ্জাৰ মুখতেই থৈ আকৌ হোটেলৰ যিজন বয়ে থ'বলৈ আহিছিলে তেওঁ আঁতৰি গৈছে, মানে কাৰো লগত কণ্টেক্টত তেওঁলোক অহাই নাই। আৰু বৰ্ণালী তেতিয়া দৰ্জা খুলি ডিনাৰ ভিতৰলৈ ল'লে, ডাইনিং টেবুলত লৈ পেলাই লগৰজনীক ফোন কৰিছে যে তয়ো সোনকালে খা, ময়ো খাই শুই থাকোঁ, বৰ ভাগৰো লাগিছে, গতিকে আজি বেছি দেৰি নকৰোঁ। সেইবুলি খাই পৈ প্ৰায় 11:30 বজাত বৰ্ণালী বিচনাত উঠিছে, আৰু বিচনাত পৰাৰ লগে লগে কেতিয়া বৰ্ণালীৰ টোপনি গ'ল তাই গমেই নাপায়। আৰু তাৰপিছত 15 মিনিটমানৰ পিছত বৰ্ণালীয়ে উচপ খাই সাৰ পাইছে, এটা শব্দ শুনি আচলতে বৰ্ণালীৰ টোপনি ভাঙিল। সেই শব্দটো হৈছে পায়লৰ শব্দ। বৰ্ণালীয়ে শুনিছে তাইৰ ৰুমৰ বাহিৰত কোনোবাই পায়েল পিন্ধি পাইচাৰি কৰি আছে, মানে এবাৰ যদি বাওঁহাতে গৈছে, এবাৰ আকৌ উভতি আহিছে, ৰুমটোৰ সন্মুখতেই যেন খোজকাঢ়ি আছে কোনোবাই। আৰু সেই শব্দটো ইমানেই স্পষ্ট যে তাই মানে ইগন'ৰ কৰিবলৈ চেষ্টা কৰোঁতেও ইগন'ৰ কৰিব পৰা নাই, বাৰে বাৰে সেই শব্দটো বৰ্ণালীৰ কাণত পৰিছে। আৰু তেতিয়া তাই অলপ ভয় নোখোৱাও নহয়, আৰু কেৱল পায়লৰ শব্দই নহয়, মাজে মাজে এজনী ছোৱালীৰ অস্পষ্ট কিবা এটা মাতো তাই শুনা পাইছে, যেন কিবা কথা কৈ আছে, কাৰোবাক গালি পাৰি আছে, এবাৰ আকৌ কান্দাৰ নিচিনাও শব্দ শুনিছে, মুঠতে মিশ্ৰিত এটা শব্দ, লগতে আকৌ পায়লৰ শব্দ। তেতিয়া তাই ভাবিলে যে এনেকৈ থাকিলে নহ'ব, লগৰজনীক লগে লগে ফোন কৰিলে, মানে ফোন কৰিবলৈ ফোনটো লওঁতেই তাই ফোনটো ৰিং হৈছে আৰু লগৰজনীয়ে তাইক ফোন কৰিছে, মানে বৰ্ণালীয়ে কৰাৰ আগতেই লগৰজনীয়ে তাইক ফোন কৰিলে। আৰু ফোনটো উঠায়ে বৰ্ণালীয়ে সুধিছে যে শুনিছনে, তেতিয়া লগৰজনীয়ে সুধিছে অঁ শুনিছোঁ, তয়ো শুনিছ নেকি, মানে কাষত থকা লগৰ বান্ধৱীজনীও, লগৰ নাৰ্ছজনীও সেই একেই পায়লৰ শব্দ শুনা পাইছে। দুয়োজনে কথা পাতি ভাবিলে যে এনেকৈ থাকিলে নহ'ব, আমাৰ ছাৰক ফোন কৰা যাওক, সেইবুলি তেওঁলোকৰ ডক্টৰ যিজন আছিলে তেওঁক কনফাৰেঞ্চত ল'লে। আৰু ডক্টৰেও
ফোনটো উঠায়েই কৈছে যে ময়ো একেটা শব্দই শুনিছোঁ যিকেইটা শব্দ তোমালোকে শুনি মোক এতিয়া ফোন কৰিছা। গতিকে অলপ সময় ধৈৰ্য ধৰা, চাওঁ শব্দটো কমে নে নকমে। যদি নকমে তেনেহ'লে মই মেনেজাৰক ফোন কৰিবলৈ বাধ্য হ'ম। সেইবুলি অলপ দেৰি কথা পাতি ডক্টৰে ফোনটো থৈ দিলে। কিন্তু বৰ্ণালী আৰু বৰ্ণালীৰ লগৰজনী দুয়োজনী ফোনতে বহুত দেৰি থাকিলে, মানে ভয়ো যিহেতু লাগিছে টোপনিও ধৰা নাই। আৰু সেই শব্দবোৰ লাহে লাহে যেন কৰিডৰটোৰ পৰা দূৰলৈ গৈছে তেনেকুৱা অনুভৱ কৰিলে। আৰু প্ৰায় ডেৰ ঘণ্টা দুঘণ্টামান মানৰ পাছত শব্দটো লাহে লাহে নাইকিয়া হ'ল। আৰু বৰ্ণালীহঁতৰ যিহেতু বহুত টোপনি ধৰি আছিলে, তথাপিতো কিন্তু ইজনীয়ে সিজনীৰ ফোনটো নেকাটিলে আৰু তেনেকৈ দুয়োজনী শুই পৰিলে। ৰাতিপুৱা হোৱাৰ লগে লগে বৰ্ণালীয়ে নিজৰ যিগৰাকী মানে হেড নাৰ্ছ আছিলে, তেওঁলোকৰ ডিপাৰ্টমেণ্টৰ যিগৰাকী হেড আছিলে, তেওঁলৈ ফোন কৰিলে। আৰু ফোন কৰোৱাত তেওঁ কৈছে যে তহঁত ঠিকে আছনে নাই। মানে বৰ্ণালীয়ে নিজৰ অভিজ্ঞতাৰ কথা একো কোৱাই নাই, তাৰ আগতে হেড নাৰ্ছগৰাকীয়ে বৰ্ণালীক কৈছে যে তহঁত ঠিকে আছনে নাই, ভালকৈ থাকিবি, সেই হোটেলখনত বহুত কিবাকিবি হৈছে আৰু তহঁতৰ আগৰ যিটো বেটচ তাত থাকিবলৈ গৈছে তাহাঁতেও বহুত কিবাকিবি অভিজ্ঞতা কৰিছে। তেতিয়া বৰ্ণালীয়ে অকণমান মানে মানে কিউৰিয়াচিটি বাঢ়িলে যে কি হৈছে আচলতে, আনৰ লগত কি হ'ল। সেইবুলি তেওঁ হেড নাৰ্ছক সুধিলে যে কি হৈছে বাইদেউ, আপুনি মোক কওকচোন ভালকৈ, মোৰ লগতো এনেকুৱা এনেকুৱা হ'ল আমাৰ লগতো। তেতিয়া বৰ্ণালীয়ে আগদিনাখনৰ নিশাৰ গোটেই ঘটনাখিনি বিৱৰি ক'লে। তেতিয়া হেড নাৰ্ছগৰাকীয়ে ক'লে যে বৰ্ণালীহঁতৰ যিটো ফ্ল'ৰত আছে সেই ফ্ল'ৰতে এটা ৰুমত, হয়তো চাগে বৰ্ণালী থকা বা কাষৰ বান্ধৱীজনী থকা ৰুমটোতে এজনী ছোৱালীৰ আচলতে মৃত্যু হৈছিলে আৰু তাৰ পাছৰে পৰা মানুহে এনেকুৱাবোৰ অভিজ্ঞতা কৰিছে। আৰু বৰ্ণালীহঁতৰ আগৰ যিটো বেটছ তাত কোৱাৰেণ্টাইন হৈ আছিলে সেই বেটছটোৱে একেই মানে ছোৱালী মানুহৰ মাত শুনে আৰু পায়লৰ শব্দ শুনে আৰু মানে ৰুমত এটা গোমা গোমা পৰিৱেশ, মানে অস্বস্তিকৰ এটা পৰিৱেশ কোনো ভালদৰে শুব পৰা নাছিলে সেই ফ্ল'ৰটোত বিশেষকৈ। গতিকে বৰ্ণালীয়ে যেতিয়া গোটেই কথাটো শুনিলে, তাৰপিছত তেওঁলোকৰ যিজন ডক্টৰ আছিলে লগত তেওঁকো ক'লে কথাটো, আৰু ডক্টৰে তেতিয়া লগে লগে মেনেজাৰক কৈ তিনিওজনৰে ৰুম বেলেগ এটা ফ্ল'ৰলৈ শ্বিফ্ট কৰিলে। আৰু তাৰপিছত অৱশ্যে বৰ্ণালীহঁতে তেনেকুৱা একো অভিজ্ঞতা কৰা নাই। কিন্তু বৰ্ণালীয়ে শেষত লিখিছে, কৰোণাৰ সময়ত যেতিয়া আমি মানৱ সেৱাত ব্ৰতী আছিলোঁ তেতিয়া আমাৰ লগত ঘটা এনেকুৱা এটা ঘটনা যিটো আমাৰ দৰে স্বাস্থ্যকৰ্মীৰ কাৰণে এটা বৰ মানে আচৰিত ঘটনা, কাৰণ মৃত্যুৰ লগত যুঁজি থকা মানুহক তেওঁলোকে অতিকৈ ওচৰৰ পৰা পাইছিলে, মানুহক বচাবলৈ বহুত চেষ্টা কৰিছিলে, বহুত মানুহে নিজৰ শেষ নিশ্বাস বৰ্ণালীহঁতৰ হাততেই মানে ত্যাগ কৰিছিলে। গতিকে বৰ্ণালীহঁতে মৃত্যুৰ লগত আচলতে মানুহে মুখামুখি খেলা বৰ ওচৰৰ পৰা দেখিছে। গতিকে তেওঁলোকৰ সাধাৰণতে এনেকুৱা ঘটনাবোৰত ভয় নালাগে, কিন্তু সেই শব্দ সেই মাত শুনাৰ পাছত সেইবোৰ যে মানে স্বাভাৱিক নাছিলে সেইটো ধুৰুপ, সেইটো বৰ্ণালীয়ে কৈছে যে সেইটো যে সেই মাতটো যে স্বাভাৱিক বা কাৰোবাৰ মাত সেইটো হ'বই নোৱাৰে, এইটো অস্বাভাৱিক অশৰীৰী কিবা এটা শক্তিৰ মাত বুলি মানে পিছতো যেতিয়া তেওঁ হেড নাৰ্ছক কথা পাতিলে হেড নাৰ্ছৰ লগত তেতিয়াও গম পালে। গতিকে এই ঘটনাবোৰ আচলতে বহুতৰ লগত ঘটিছে, বহুতে এনেকুৱা অনুভৱ কৰিছে যি তাৰ কোনো মানে সঠিক সংজ্ঞা দিব নোৱাৰে। সেয়েহে বৰ্ণালীয়ে এই মেছেজটো আমালৈ কৰিলে আৰু তেওঁ অৱশ্যে অলপ ক্ষোভিতও আছিলে মই তেওঁৰ মেছেজটো পঢ়া নাই বুলি। বৰ্ণালী বেয়া নাপাবা, আজি ফাইনেলি তোমাৰ অভিজ্ঞতাটো মই সকলোৰে আগত বিৱৰি ক'লোঁ আৰু অলপ দেৰি হোৱাৰ বাবে মোক ক্ষমা কৰিবা আৰু ধন্যবাদ তোমাৰ অভিজ্ঞতা আমাৰ লগত শ্বেয়াৰ কৰাৰ কাৰণে। আপোনাৰো জীৱনত এনেকুৱা কিবা অভিজ্ঞতা হৈছে নেকি যাক আপুনি ভাষাৰে প্ৰকাশ কৰিবলৈ অকণমান ভয় কৰে বা মানুহক ক'লে মানুহে কি ভাবিব বুলিও আপুনি অলপ শংকিত হয়? তেনেহ'লে মোৰ মেছেঞ্জাৰত গৈ এটা মেছেজ কৰক আৰু আপোনাৰ অভিজ্ঞতা মই সমাজলৈ বিলাই দিম। আজিলৈ ইমানতে সামৰিছোঁ, কাইলৈ আৰু এটা ভৌতিক ঘটনালৈ আপোনাৰ কাষ চাপিম। এতিয়ালৈ আহিছোঁ, ধন্যবাদ, শুভৰাত্ৰি।